বৰ্তমানে চক আমি বহি ললো গাইজ Hi guys, Chang Yang is back guys. So guys, বৰ্তমান মই আছো আমাৰ নিজৰ গাঁৱতে আছো এতিয়া আমি মানে লগৰ আৰু ভাই বন্ধু কেইজনমানৰ লগত এসক তেওঁলোকৰ লগত আমি এফালে এজন ভাই বন্ধু এতিয়া আমি মানে কি হ'ল পিকনিক খাবলৈ গৈছো আৰু পিকনিক ক'ত খাব গৈ আছো জানে আপোনালোকে আল্টিমেট জেগা মানে মই এতিয়া লোকেশ্যনটো গৈহে মই আপোনালোকক জনাম সো গাইজ আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব শেষৰলৈকে আৰু মই আজি মানে ভিডিঅ'টো এনেকুৱা আল্টিমেট বনাম নহয় আৰু এনেকুৱা এটা আল্টিমেট জেগাত গৈ আছো মানে কৈছো ন অসম হ'ব ভিডিঅ' অসম সো গাইজ let's start the video Finally, আমি হে আল্টিমেট জাগাটো পাই গলোহি আৰু হে আল্টিমেট জাগাটোৰ নাম হৈছে মটাপুং মাগুৰি বিল আৰু এয়া চক মটাপুং মাগুৰি বিল আজি বৰ্তমান আমি মটাপুঙৰ মাগুৰি বিলৰ ভিতৰত আমি আজি পিকনিক খাম আৰু এতিয়া চক আমাক নিবৰ কাৰণে এখন নাও আহিলে এখন হৈছে নাও আমাৰ ককাইদেউজন আহিছে আৰু লগতে লাইফ জেকেট লৈ আহিছে পিকনিক মাছ বাট গাইজ সেফটি ফাৰ্ষ্ট হয় নাই তো সেইটো কাৰণে দেখিলে লাইফ জেকেটো লৈ আহিছে এতিয়া লাইফ জেকেট লগাই লৈ আমি একদম বিলৰ মাজত যাম আৰু আজি খানাটো বিলৰ মাজত হ'ব আৰু ইয়াৰ পৰা যে আমি গৈ থাকিম ইয়াৰ পানীৰ মাজৰ যোনটো ৰোড হয় সেইটো মই দেখাম আপোনাক আৰু লগতে ইয়াতে কি কি থাকে কেনেকুৱা ধৰণৰ কি কি চৰাই পোৱা যায় গোটেইবোৰ মই দেখাবলৈ চেষ্টা কৰি যাম আৰু মই যিমান পাৰোঁ গাইজ ফাইনেলি এয়া চাওক আমি লাইফ জেকেট পিন্ধি ল'লোঁ চেফটি ফাৰ্ষ্ট সেইকাৰণে লাইফ জেকেট মাষ্ট তো এয়া দেখিছে এয়া চাওক গোটেইকেইজনে লাইফ জেকেট পিন্ধি ল'লে এয়া আমাৰ অনুজ কয় এয়া আমাৰ চিন্ময় দ্য মেট্ৰিক্স মেন কেনেকুৱা লাগিছে অনুভৱ কিন্তু বঢ়িয়া লাগিছে নেকি লগত কি আছে এয়া এতিয়া ষ্টাৰ্ট কৰিম এতিয়া আমি চল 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 ব'লা চাৰিটা মই প্ৰথমত বহিম হা ব'লা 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 চবেই বহি লোৱা টিপটপ বহি লোৱা বৰ্তমানে চক আমি বহি ললো গাইজ হাউচ দা জোচ গাইজ হাউচ দা জোচ মজা এয়া চক আমি বহিলো এতিয়া জাৰ্ণি আমাৰ ষ্টাৰ্ট কৰিছো এয়া হৈছে আমাৰ মাগুৰি বিলৰ ভিতৰলৈ কৰা জাৰ্ণি এয়া চক ধুনীয়া এটা সুন্দৰ পৰিৱেশ চাৰিওফালে দেখিছে এয়া চক ইমান ধুনীয়া এটা পৰিৱেশ চৰাই আৱাজ শুনিছে আপোনালোকে চক চৰাই উৰি আছে এয়া চক পদুম ফুল ভেট ফুল গোটেইবোৰ ফুলি আছে একেবাৰে কি ধুনীয়া একদম মানে কৈছোঁ ন আল্টিমেট জেগা মানে কৈছোঁ নহয় গাইজ একদম আল্টিমেট জেগা এয়া চক কি ধুনীয়া এটা এয়া চক চৰাই উৰি গৈছে দেখিলে এয়া চক কি ধুনীয়া চক এয়া চৰাই হয় এইবিলাক এয়া চক এইটো চক এইটো চক এইটো চক এইটো চক এইটো চক দেখিলে কি ধুনীয়াকৈ চক ইমান ওচৰত চ' গাইজ আমি সেই কটেজটো বৰ্তমান পালোহি এয়া চক এতিয়া পাৰত আমি এতিয়া সেই কটেজটো পালোহি আৰু এতিয়া নাওখন পাৰ্কিং কৰিব ইয়াত এইজন আমাৰ ভাই এজন আহিছে পাৰ্কিং কৰিবলৈ মানে ধৰি দিবৰ কাৰণে এয়া চক এইটোৱে হৈছে সেই কটেজটো সেই আল্টিমেট লোকেশ্যনৰ আল্টিমেট কটেজ গাইজ আমি সেই লোকেশ্যনটো পাই গ'লোহি মই যোনখিনি জেগা কৈছিলোঁ মাগুৰি বিলৰ একেবাৰে মাজত থকা ভিউ পইণ্ট এইটোৱে হৈছে আমি ইয়ালৈ বৰ্তমান আমি মাগুৰি বিল ভিউ পইণ্টত আছোঁ আৰু ইয়াৰে ভিউ পইণ্টৰ যিজন অনাৰ হয় ককাইদেউক আমি চিনাকি কৰাই দিছোঁ প্ৰথমতে এজন হৈছে আমাৰ ককাইদেউ অচিন্ত চুতীয়া ককাইদেউ আৰু ককাইদেউৰ পৰা আমি যিহেতু জানিব বিচাৰিম এই ভিউ পইণ্টত আহিবলৈ কেনেকৈ আহিব লাগিব আৰু তেওঁলোকে এই ভিউ পইণ্টত কি কি সুবিধাসমূহ প্ৰদান কৰিছে কি কি মানে ইয়াত ফেচিলিটিছ দিছে ত' আমি ককাইদেউৰ পৰা জানিব বিচাৰিছোঁ ককাইদেউ ইয়াতে আপোনালোকৰ আহিবৰ কাৰণে মানে প্ৰথমতে কি কৰিব লাগিব কেনেকৈ আহিব লাগিব এবাৰ কৰি দিলে ভাল হ'ব আমাৰ ইটো পাৰত 7 নাও আছে হয় যিটো নাও আছে নাৱৰ পৰা অহা হয় ইয়াত লৈ অনা হয় আৰু থৈ অহা হয় আৰু লগতে পক্ষীবিলাক চাবলৈ ইয়াত জিৰণি ল'ব কাৰণে এইটো বনোৱা হৈছে বিশেষকৈ
কিছুমান দূৰ দূৰণিৰ পৰা আহে হয় সেইবিলাকো অকণমান কষ্ট হয় খোৱা বোৱাৰ কাৰণে এইটো সুবিধা কৰা হৈছে ইয়াতে সেইটো কাৰণে ন মানে ইয়াতে যিহেতু এতিয়া আপোনালোকে দেখিলে বহুত দূৰৰ পৰা ইয়াতে মানে বাৰ্ডছবিলাক চাবৰ কাৰণে মানুহ আহে ফৰেনৰ পৰাও আহে বিদেশৰ পৰাও যিহেতু বিভিন্ন ধৰণৰ পৰ্যটকসমূহ আহে কিন্তু তেওঁলোকে ৰেষ্ট কৰিবৰ কাৰণে মানে জাগা নাপায় আৰু যিহেতু গোটেই দিনটো ইয়াতে ফটো শ্বুট কৰে ভিডিঅ' শ্বুট কৰে তো তাৰপাছত তেওঁলোকে অকণমান ৰেষ্ট কৰিবৰ কাৰণে সুবিধা নোপোৱাৰ কাৰণে ককাইদেৱে এই সুবিধাখন ককাইদেৱে প্ৰভাইড কৰিছে আমাৰ অচিন্ত চুতীয়া ককাইদেৱে আৰু এই ধুনীয়াকৈ দেখিছে এইটো ধুনীয়া এটা কটেজ বনাই দিছে ইয়াত দেখিছে গোটেই ধুনীয়া কটেজ বনাইছে গোটেই একদম মাগুৰী বিলৰ মাজত আছে এই কটেজটো আৰু চাৰিওফালে দেখিছে চৰাই ইয়াতে চাওক বিভিন্ন ধৰণৰ আপোনালোকে চৰাই দেখিবলৈ পাব এতিয়া দেখিছে এইটো চৰাই উৰি গৈ আছে চাওক দেখিলে চৰাই উৰি গৈছে আৰু ইয়াতে আগতীয়াকৈ ককাইদেউক খবৰটো দি দিলে ভাল হয় মানে যে আপোনালোকে কিমানজন মানুহ গৈছে কেনেকৈ মানে কেনেকৈ যাব তেওঁলোকে সেইকাৰণে তেনেকুৱাকৈ কৈ দিলে কি হয় ককাইদেউ সেই পাৰৰ পৰা ইটো পাৰৰ পৰা ইয়ালৈ লৈ আহে তাৰপাছত ককাইদেৱে নিজেও গাইড কৰে আৰু ইয়াতে বনৰীয়া ঘোঁৰাও আহে ডিব্ৰুচৈখোৱাৰ পৰা বনৰীয়া মহ গোটেইসমূহ চাব পাৰিব আৰু ককাইদেৱে গোটেই বস্তুখিনি মানে গাইড কৰে এজ এ গাইড আপোনালোকে ককাইদেউক কণ্টেক্ট কৰিব পাৰিব আৰু ককাইদেউৰ নম্বৰটো মই দি দিম আপোনালোকক ত' ককাইদেউ আগতীয়াকৈ আপোনালোকে কণ্টেক্ট কৰি ল'ব আৰু এই ককাইদেউ ইয়াতে খানা চানাবোৰ কি খানা দিয়ে আপোনালোকে পিয়ৰ একদম গাঁৱৰ খানা ন ট্ৰেডিশ্যনেল ফুড হয় এইটো থলুৱাটো বিশেষকৈ থাকে মাছ লোকেল মাছ ন যিহেতু দেখিলে ইয়াতে বিলৰ পৰা মাছ মাৰি আছে বিলৰ পৰা মাছ মাৰিও পাব আপোনালোকে বিলৰ মাছো পাব আৰু ককাইদেউক খালি আগতীয়াকৈ ক'ব লাগিব ন ককাইদেউ আগতীয়াকৈ জনাব লাগিব কিমানজন মানুহ আহিছে কি হয় গোটেইখিনি কথা কৈ দিলে মানে ককাইদেৱে গোটেই ব্যৱস্থাটো কৰি থ'ব পাৰে আগতীয়াকৈ ইয়াতে হয় নাই ককাইদেউ বনৰীয়া ঘোঁৰা ইয়াতে আহে বনখচিয়া ঘোঁৰা আছে হয় আৰু বনৰীয়া মহো আহে ন বনৰীয়া মহো আহে ন হয় আহিব পাৰে মই আপোনাৰ নম্বৰটো দি দিম বাৰু যোনে আহিব বিচাৰে কণ্টেক্ট কৰিলে হ'ল আপোনাক ককাইদেউ যিহেতু আমি এটা মানে ইয়াতে আহি কিনে এটা বস্তু এটা দেখিলোঁ মানে চৰাইখিনি মানে ইমান ওচৰতে চাওক আমি মানুহখিনি ইয়াতে ৰখি আছোঁ কিন্তু আমাৰ পৰা অকণমান দূৰতে মানে প্ৰায় মানে আপোনাৰ চাওকচোন কিমান ওচৰতে চৰাইবোৰ যে আছে ইহঁতে ভয় নকৰে নেকি মানে মানুহ দেখিলে ভয় নকৰে নেকি আচলতে এইটো পৰিৱেশটো তেনেকুৱা ইয়াত থাকি তেখেতসকলে মানে কি হয় যিবিলাক আহে আহি কিনে ফটো ইয়াৰ পৰাই কৰি থাকে তো ইমান ভয় মানে ভাৱটো ইহঁতৰ নাইকিয়া হৈ গৈছে ন মানে একদম পুৰা হিউমেন ফ্ৰেণ্ডলি হৈ গ'ল সিহঁতে মানে আৰু ঘৰুৱা নিচিনা ঘৰুৱা এটা পৰিৱেশ পাইছে সিহঁতে হয় মানুহ কোনো ইয়াতে চব ওচৰ পাজৰ মানুহে সিহঁতকতো একো ডিষ্টাৰ্ব নিদিয়ে ন মানে সিহঁতে নিজৰ মতে থাকে মানুহে নিজৰ মতে থাকে মানে একো মানে পুৰা কোনো কাকো একো প্ৰব্লেম নকৰে আছোৱেই ইয়াত ডিষ্টাৰ্ব দিবলৈতো সেইটো আমি কাকো নিদিওঁ হয় আৰু চৰাইবোৰ ৰাতি ক'ত থাকে মানে ইয়াতে থাকিব জংঘল আছে হয় থাকে আৰু পুৱা ভাগত ওলাই আহে ন আৰু ইয়াতে সিহঁতে কিমান দিন থাকে মানে ইয়াতে এইটো বাৰিষা কালত ইয়াতে থাকে নে বাৰিষা কালত গুচি যায় বাৰিষা কালত গুচি যায় ন মানে এতিয়া কি হ'ল সিহঁতে এতিয়া চাপ'জ বিদেশৰ পৰা চৰাইবোৰ আহিছে ইয়াতে ৰেষ্ট লৈছে তাহাঁতে ৰেষ্ট লৈছে কণী পাৰিছে উমনিলৈ পোৱালি দিছে প্ৰায় ইয়াত কণীটো বেছি পক্ষীবিলাকে ইয়াত নাপাৰি বাহিৰতে পাৰে ন মানে ইয়াতে খালি সিহঁতে ৰেষ্ট লয় এইটো ৰেষ্ট প্লেচ হিচাপত আছে আৰু আচ্ছা মানে ইয়াতে ৰেষ্ট লয় তাৰপিছত ছিজন হ'লে আকৌ মানে গুচি যাব তাহাঁতে হয় চ' আপোনালোকে দেখিলে ইয়াতে ককাইদেউৰ পৰা আমি গম পালোঁ যে ইয়াতে মানে কি হ'ল পৰিৱেশটো এনেকুৱা ধৰণৰ এটা পৰিৱেশ নহয় ইয়াতে গোটেই চৰাইবোৰ মানে একদম হিউমেন ফ্ৰেণ্ডলি হৈ গৈছে মানুহক দেখিলে তাহাঁতে ভয় নকৰে দেখিলে একদম ওচৰতে আমি ইয়াতে ওচৰত আছোঁ কিন্তু মই আপোনালোকক দেখাব পৰা নাই কিন্তু একেবাৰে কাষতেই মানে বিভিন্ন ধৰণৰ ইয়াতে চৰাই আছে যদি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ এবাৰ চাওক কিন্তু আপোনালোকে সম্ভৱ দেখি নাপাব কিন্তু ইয়াতেই একেবাৰে ওচৰতে ইয়াতে গোটেই চৰাইসমূহ ইয়াতে আছে গাইজ ইয়াতে দেখিলে ডেইলি মানে ইয়াতে পৰ্যটক আহি থাকে মানে বিভিন্ন ধৰণৰ জেগাৰ পৰা মানে টুৰিষ্টসমূহ আহিছে এতিয়া বৰ্তমান দেখিছে এখন আহি পাইছে চব ইয়াতে আহিছে বৰ্তমান পাইছেহি ইয়াত দেখিলে ইয়াত মানে চৰাই চাবৰ কাৰণে আহে ইয়াতে আৰু ককাইদেউহঁতে লগতে ইয়াতে মানে ইমাৰ্জেঞ্চি এখন বোট হৈছে এইখন হৈছে ইমাৰ্জেঞ্চি বোট মই এতিয়া সেই ইমাৰ্জেঞ্চি বোটখনত বহি আছোঁ তাতে মানে ইমাৰ্জেঞ্চিৰ কাৰণে এই বোটখন তেওঁলোকে থৈছে এই ফেচিলিটিটো ইয়াতে তেওঁলোকে প্ৰভাইড কৰিছে যিহেতু মানে যদি বাই চান্স যদি কাৰোবাৰ কিবা হৈ যায় বা হয় তেতিয়া মানে ইমাৰ্জেঞ্চিৰ কাৰণে এই বোটখন ইয়াত থোৱা হৈছে মানে তো ইটো পাৰে যাবৰ কাৰণে তো দেখিলে এইখন চাওক ইমাৰ্জেঞ্চি বোট এই তাই বন্ধু বোটখন বহিত কেনেকুৱা লাগিছে ঢাকা সনোজ ডালভাগতকৈ বঢ়িয়া লাগিছে নেকি তোমাৰ ফিল্ডটো কেনেকুৱা লাগিছে মজা কলি গাইজ আজিৰ আমাৰ মেইন চেফ হৈছে আমাৰ বৌৱে খানাবোৰ বনাইছে মানে বৌ কি বনাইছে মিছা মাছ ঔটেঙা দালি বনাইছোঁ হাঁহ মাংস আলু বনাইছোঁ আৰু
ব্ৰইলাৰ আলু বনাইছে ব্ৰইলাৰ আলু বনাইছে ন আৰু আপোনাৰ কি ঔটেঙা দাইল বনাইছে নেকি ঔটেঙা দাইল দেখিলে মিছা মাছ বনাইছে বৌয়ে মাছ বনাইছে ইয়াৰ পৰা ধৰি আনিছে আৰু ধৰি মেলি বনাইছে টিপ টপ আজি খানাটো খাই মানে আল্টিমেট লাগিব কৈছোঁ নহয় গাইজ খানা মানে আল্টিমেট চ' গাইজ এয়া চাওক খানা ৰেডি হৈ গ'ল এয়া চাওক খানা এইফালে এইটো হৈছে হাঁহ মাংস এইটো ব্ৰইলাৰ হয় এয়া হৈছে দাইল ঔটেঙা দাইল এয়া দেখিছে ঔটেঙা দাইল এয়া গাহৰি এয়া চাওক লোকেল ফিছ এয়া লোকেল মাছ একদম ইয়াৰ পৰা বিলৰ পৰা মাৰি আনি লগালগ আমাক দিছে বনাই একদম ফ্ৰাই কৰি মজা আছে এয়া চাওক কি বঢ়িয়া লাগিব এতিয়া খাই কিনে চিন্ময় বহুত অতি সুন্দৰকৈ বনাইছে দাদাই আহিব সকলোৱে আহিব লাগে ন আহিব লাগে এয়া ভাই বন্ধু কেনে আহিব খাব সকলোৱে গাইজ দেখিলে ময়ো এতিয়া অকণমান টেষ্ট কৰোঁ খাই চাওঁ ফাৰ্ষ্ট ষ্টাৰ্টিং কৰিছোঁ এইটো গাহৰিৰ পৰা ষ্টাৰ্ট কৰিছোঁ দেখিছে ন গাহৰিৰ পৰা ষ্টাৰ্ট কৰিছোঁ মজা টেষ্টটো বঢ়িয়া লাগিছে লাই শাক আৰু গাহৰি এইফালে হাঁহ মাংস দাইল ঔটেঙা দাইল একদম মজা বনাইছে কৈছোঁ ন টেষ্ট একদম বঢ়িয়া আৰু এতিয়া আৰু এটা আইটেম আহিব বাকী আছে মিছা মাছ সেইটো মই দেখাম মিছা মাছ আহি আছে গাহৰিটো গাহৰি খাইছোঁ টেষ্ট বঢ়িয়া বনিছে একদম আমাৰ লোকেল থলুৱা খাদ্য একদম মানে কৈছোঁ ন টেষ্টটো মজা ঔটেঙা দাইল আৰু ঔটেঙা দি থৈ দিছোঁ ঔটেঙা দাইল আৰু এতিয়া ষ্টাৰ্ট কৰিম টেষ্টটো ষ্টাৰ্ট কৰোঁ টেষ্ট বঢ়িয়া একদম মানে কৈছোঁ বহুত ধুনীয়া টেষ্ট আহিছে একদম থলুৱা খাদ্য আমাৰ একদম মজা টেষ্টটো বঢ়িয়া বনাইছে চ' আপোনালোকেও আহিব ইয়াত ককাইদেউক কণ্টেক্ট কৰিব যদি খানা খাওঁ বুলি ভাবিছে তেন্তে ককাইদেউক আগতীয়াকৈ কণ্টেক্ট কৰি ল'ব যদি আপোনালোকে অকল ভাবিছে যে আমি ভিউ পইণ্টবোৰ চাবলৈ আহিম তেতিয়াও ককাইদেউক আগতে কণ্টেক্ট কৰি ল'ব আৰু গোটেইবোৰ আপোনালোকে আহি চাব পাৰিব চ' গাইজ দেখিলে টেষ্ট মানে কৈছোঁ টেষ্টটো বঢ়িয়া আহিছে আৰু আমাৰ মেইন ৰান্ধনীগৰাকীক মই দেখাই দিছোঁ আমাৰ যোনে বনাই খুৱাইছে আমাক ইমান ধুনীয়াকৈ খানা এয়া হৈছে আমাৰ বৌয়ে খানা বনাই খুৱাইছে আমাক বৌ বঢ়িয়া হৈছে কিন্তু দেই টেষ্ট মানে কৈছোঁ ন একদম মজা আল্টিমেট টেষ্ট হৈছে আৰু বিশেষকৈ মোৰ এই দাইলটো বেছি ভাল লাগিছে মিছা মাছ ঔটেঙা বইল দাইল মানে কৈছোঁ ন টেষ্ট একদম বঢ়িয়া কেনেকুৱা লাগিছে তোমাৰ বহুত বঢ়িয়া তোমাৰ ভাল লাগিছে ন টেষ্ট মানে একদম বঢ়িয়া আল্টিমেট টেষ্ট চ' গাইজ এতিয়া আমি চাওক লাইফ জেকেট পিন্ধি লৈ আৰু এখন যোনখন ইমাৰ্জেঞ্চি ব'ৰ্ড আছিলে সেই ব'ৰ্ডখনত আমি এতিয়া মাগুৰি বিলৰ ভিতৰলৈ গৈছোঁ আৰু কিছুমান ভিউ পইণ্ট আছে সেই ভিউ পইণ্টসমূহ আমি চাবলৈ গৈছোঁ আৰু আমাক মেইন গাইড কৰিছে আমাৰ ককাইদেৱে এই ককাইদেৱে আমাক লৈ গৈছে ককাইদেউ আমি ক'ত লৈ গৈছে এতিয়া আমাক আমি এতিয়া পক্ষীবিলাক চাবলৈ আহি আছোঁ হয় পক্ষী চাবলৈ গৈ আছোঁ ন একদম মাজত এতিয়া লৈ যাব আপুনি মাজত লৈ যাম হয় যোনবিলাক ভিউ পইণ্ট আছে ইয়াৰ সেইবিলাকত লৈ গৈছে চাওক আহোঁতে আমি খাবলৈ পাওঁ মাছ দিন পাৰিব বন ঘৰচীয়া ঘোঁৰা এয়া
চ' গাইজ গোটেই দিনটো ইয়াতে ভালদৰে আজি কটাই মেলি এতিয়া বেক কৰিবলৈ লৈছোঁ আৰু ইমানখিনি আমাক সহায় কৰাৰ বাবে বা ইমানখিনি ফেচিলিটিছ দিয়াৰ বাবে ককাই আমি অশেষ ধন্যবাদ জনাইছোঁ এয়া ককাই হয় আমাৰ চ' ককাইদেউ ভাল লাগিলে নেক্সট টাইম আকৌ আহিম আমি এয়া চব আৰু এয়া আমাৰ কি বুলি বৌৱে আমাৰ ইমান ধুনীয়াকৈ খোৱালে আজি হাঁহ মাংস গাহৰি তাৰপাছত আপোনাৰ এইটো বইল দাইলটো কিন্তু ভাল লাগিলে দেই বৌ মিছা মাছ বইল দাইলটো মানে 1 নম্বৰ আছিলে আপোনাৰ ৰেচিপিটো ভাল লাগিলে খাই আকৌ আহিম ত' গাইজ এয়া দেখিলে গোটেইবিলাক আমাৰ বহিলে ময়ো নেক্সট বহি ল'ম আৰু এতিয়া আমি গৈ থাকিম বাবাই আকৌ আহিম যাওঁ